হৈ গল আৰু এতিয়া দিব লাগে ইয়া পকলাখিনি জেনা ধৰ টিং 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 দে কি খেলি আছ না বছি ও প্রসি বাপরে পানি খেলি আছ এই মাইনো টিউশন পৰা গেল আৰু কি কি সাবজেক্ট লৈছ না টিউশনত হালকে কো গণিত আৰু লাঠি অকল এনেকে চাব পাৰে তই ইফালে মা ইফালে কাটিব এনেকে এইডাল যোনে যোনে খাই পাইছে তেখেতসকলে কমেণ্ট মাৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আমাৰ পেজটো ফলো কৰিব তেতিয়াহে মানে এনেকুৱা ভাল ভাল ধৰণৰ ভিডিঅ' দি থাকিব পাৰিম আগলৈ এইটো পচলাত ন তো এইটো দিব পচলাত এনেকে লাড়ু খাইছা লাড়ু ভয় একবাৰ যে ভৰাই দিছা ইমান দৰে বৰষুণ কৰিছে এনেকৈ চাওঁ বাপৰে বাপ সকালে যে বৰষুণ বৰষুণ এতিয়া পথাৰত আছোঁ আৰু আজিৰ পৰা আৰম্ভ কৰিছে আমাৰ পথাৰত হাল বোৱা আৰু যিহেতু পানী এতিয়া কমি গ'ল তই এইফালে চাওক এনেকৈ ট্ৰেক্টৰ মাৰি আছে এইখিনি এইটো এৰিয়া আৰু এইফালে জাকৈও মাৰি আছে এনেকৈ পথাৰৰ পৰা একদম ঘৰ আহি গলো আৰু এতিয়া ভাবিছো তামোল খাওঁ ইয়াতে লাগি আছে এনেকে পাণ ইফালে আজি আমাৰ হ'ব মচুৰ দালি এইফালে মায়ে বনাই আছে চাহ এইফালে পথাৰত নিবৰ কাৰণে কেইজন আছে মা পথাৰত আজি একজন এইফালে চাহ ৰেডি কি খেলি আছ ন প্ৰসি অ প্ৰসি বাপৰে পানী খেলি আছা আজি ভাবিছোঁ ফ্ৰেণ্ডছ কল পচলাকে খাই দিওঁ এইফালে মা কৈছে আগত এনেকে কাটিবৰ কাৰণে তো বহুত দিন খোৱা নাই কল পচলা ভাবিছে আজি খাই দিওঁ ন আৰু আমাৰ পুখুৰীৰ পানী পূৰা শুকাই গ'ল এনেকে চাব পাৰে এইফালে স্পাইডাৰমেন এলহৰ লাঠি আকল এনেকে চাব পাৰে তই এইফালে মা এইফালে কাটিব এনেকে এইডাল এইডালকে খাই দিওঁ আজি বহুত দিন খোৱা নাই ন মাজে মাজে খাই থাকিব লাগে এইবোৰ নেচাৰেল বস্তু হয় তো এইফালে কাটা হৈ গ'ল চাওক এইফালে এইখিনি দিয়া ধুনীয়াকৈ বাচোঁ তাৰপাছত মজাকৈ খাম কি দি খাম আজি এইখিনি ব্ৰইলাৰ বা তো ব্ৰইলাৰ মাংস দি মজাকৈ খাব লাগিব আৰু আপোনালোকে খাই নাহে কমেণ্ট কৰি জনাব আৰু আমাৰ পেজটো ফলো কৰি আৰু আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ঠিক আছে লেট্ৰি আৰ্টে থৈ দিলোঁ এনেকৈ এই ইমান লেতেৰা আহিছে আমাৰ বেছি কি লাগি আছে এতিয়া পানী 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 চলাটো চাইছোঁ ইমান লেতেৰা হৈছে চ' এইফালে চাওক বজাৰৰ পৰা কিনি অনা পটল দুদিনতে এনেকৈ শুকাই গৈছে এইফালে চাওক চাওক আলু কাটি আছে এনেকৈ সৰু সৰুকৈ এইখিনি এইফালে খুৰীয়ে কাটিছে এইফালে এইটো বোলে ক'ত দিবি এইটো পচলাত ন তো এইটো দিব পচলাত এনেকৈ চাওক কি মজা আছে কাটি আছে একদম সৰু সৰু এতিয়া বৰষুণ দিয়া আৰম্ভ কৰি দিলে এতিয়াই আৰু মই মানে ফটকৈ চাহখিনি দি আহোঁ পথাৰত পথাৰত বৰষুণটো জোৰকৈ নাহাৰ আগতে এইফালে এতিয়া চাহ খাওঁ এনেকৈ চাব পাৰে এইফালে চাহ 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 বা বেছি দাম পাব চাহ অলপতো কল্লা হয় নাই তে বাপৰে বা পথাৰৰ পৰা চাহখিনি মজাকৈ দি আহিলোঁ আহা লালু ইছ লাড়ু খাইছা লাড়ু ভয় একবাৰ যে ভৰাই দিছা চাওঁ চাওঁ এইফালে আহি গ'ল আমাৰ হাঁহ কেইটা এইফালে ভাত দিছে
Kol pasalano ekdom kumol jitu ase kumol kini khai ya sao kai phale wow maga ki kisa dama ki gachhi sasun ki gachhi sasun damai khale pani lari thake amar pashe aro pani lari bhai e pani nai pani nai koi phale sao khe ja ek pis olai gole neke तो या मैं पीस पीस के काटिन दुनिया के धुई मेले ए की आंसर होसी पानी ओप क्या लगे पानी सो इखने दुनिया के बासिलो हाय गोल आ एतिया दुनिया के नेके धुबो लागिबो इफाले या सक इफाले नेके पीस पीस के काटिले होल दुनिया के सब बहुते बहुत धरने काटिबो पारे बेलेक बेलेक स्टाइलत আর এখানে মিহি করি মেনকে কাটি উঠা কাটি উঠার পিছত এই কোন যা আর একটা লেতরা হল চলা মে মুছি লাগে চলাতে কই পারে সব পিয়াজ পিয়াজ জানেগে মশলা জানা দি দিছি যাতে তার পাছত এতিয়া কই এইফালে বনাবো ইয়া মসুর ডালি এইফালে ডালি এনেকে দি দিলে সাগে এনেকে হাজি ধুনিয়াকে বনাবো এনেকে সো এফালে পিস পিস কে কাটি লওয়া হল তার পিছত এনেকে গিলাসারে ধুনিয়াকে এফালে মিহি করি আছে এফালে খুরিয়ে এ মাইকি গসি সাইজে বসি ये हमारे पास लांगती सो इटा पसला ससला काटी मेले एकदम रेडी इटा बनाबो केने के बनाबो कारणे प्रथमते आलूखिनि लैछु आलूखिनि आमी प्रथमते आमी फ्राई करिलम अलपमान सो एफले आलू फ्राई होय गले नेके साउ एफले सो याते आसे पाच फुरन जलकिया तेजपात आरो पियास याते आसे आदा नहुरो जिरा जलकिया जाब्रें आरो हल कुटी जालुक যোনে যোনে এনেকে খাই পাইছে তেখেতসকলে গমে পাইছে খাই কিমান ভাল লাগে এনেকে মানে জাউরাই থলেও বা এনেকে মানে আধা খরখরাই থলেও আৰু যোনে যে খাই পোৱা নাই তেখেতসকলে ভাবিব চাগে মানে এইটো বেয়া হৈ গ'ল এইটো নষ্ট হৈ গ'ল তেনেকুৱা কোনো কথা নহয় যোনে যোনে খাই পাইছে তেখেতসকলে কমেন্ট মাৰিব আৰু ভিডিঅটো শ্বেয়াৰ কৰিব আমাৰ পেজটো ফলো কৰিব তেতিয়া মানে এনেকুৱা ভাল ভাল ধৰণৰ ভিডিঅ' দি থাকিব পাৰিম আগলৈকে আৰু এতিয়া হ'ল এইফালে চাওক এইখিনি সাজি হ'ব আৰু এতিয়া অলপ বাকী আছে এইফালে পচলাখিনি ৰেডি হৈ আছে এনেকে এইফালে পাছে এই চাচোন কি কৰি আছে খোজাইছি এইফালে এটা মাংস ভাজি হৈ গ'ল আৰু এইফালে দেখাইছে আপোনালোক এইফালে চাব পাৰে এইফালে চাওক হৈ গ'ল এনেকে হৈ গ'ল হৈ গ'ল হৈ গ'ল আৰু এতিয়া দিব লাগে ইয়া পচলাখিনি দি দিলোঁ এনেকে পচলা পচলাখিনি দিলোঁ এনেকে পাছে খাবা না নাই বেছি মছলাও দিয়া নাই একদম কম মছলা দি বনাইছো দেখি একদম খাওয়া খাওয়া লাগি গৈছে কি ধুনীয়া কালার হৈছে একদম আৰু আলু দিব আছে ইয়াতে আমি একেলগে আলুখিনি দি দিওঁ ইফালে এতিয়া দিব লগা বেলেগ একো নাই আৰু নিমখ আছে তাৰপিছত হালধি আছে বাকী একো মানে দিব লগা নাই এতিয়া অলপমান পাছত এইখিনি যেতিয়া ভাজা হৈ যাব তেতিয়া ধুনীয়াকৈ খাব পাৰিম আৰু দৰকাৰ হ'লে অলপমান পানী দিয়া যাব ইয়াতে
নিমখ আৰু হালধি দিয়া হৈ গল এতিয়া দিলো ঢাকি এনেকে ফালে চাওক এতিয়া ভাজিখন এনেক হৈ আছে ইয়াতে অলপমান পানী দিব লাগিব এতিয়া আমি অলপমান পানী দিম এফালে এয়া চাওক অলপমান পানী দি দিলো আৰু এখিনি পানী হুকালে খাব লাগে আৰু খানা পিনা পুৰা ৰেডি হৈ গল এফালে হল পছলা এফালে দালি তাৰ পিছত এতিয়া মজাকে খাই দিও ভাতখিনি বাও মজা লাগিছে কিন্তু খাই দুপৰীয়া ভাত চাত খাই এতিয়া শুই আছিলোঁ শুই মাত্ৰ গা চা ধুই মজা আছে ধুলো গা মা দোলে এইফালে গা গা ধুই এতিয়া গোসাঁই ঘৰত চাকি দিব সোমাইছে এনেকে এইফালে হঠাৎকে বৰষুণ আহি গৈছিল এতিয়া আৰু চাফা হৈ গ'ল চাওক আকাশ মজা একদম নমা নমা দিবা এই দামাইত গেল নম দিছে এইটো দেখা নাই চেণ্ডেল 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 খোলা দামা দিব যা দামা দিব যা আইও লাগ না পায় রে এই যে ছুরি